বাতৰি অনুষ্ঠিত হৈ গল 2018 বৰ্ষৰ দশম আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষা। উত্তৰ প্ৰদেশতো ব্যতিক্ৰম নহল এই পৰীক্ষা। পৰীক্ষা আহিল, পৰীক্ষা গল, বহী মূল্যায়নৰ কামো আৰম্ভ হল। কিন্তু হে হৰি, এয়া কি পৰীক্ষাৰ বহীত চোন প্ৰেমৰহে বিৱৰণ? উত্তৰ প্ৰদেশৰ বোৰ্ডৰ পৰীক্ষাৰ এগৰাকী ছাত্ৰৰ ৰসায়ন বিজ্ঞানৰ বহীৰ প্ৰথমটো পৃষ্ঠা এয়া। উত্তৰ বহীত প্ৰশ্ন উত্তৰ লিখাৰ পৰিৱৰ্তে নিজৰ প্ৰেমিকাৰ প্ৰতি থকা মৰমহে প্ৰকাশ কৰিলে এইগৰাকী প্ৰেমিক ছাত্ৰই। লগতে উল্লেখ কৰিলে, এই প্ৰেম বৰ আচৰিত বস্তু, সুখেৰে জীয়াই থাকিব নিদিয়ে, মৰিব নিদিয়ে। ছাৰ, পূজাৰ প্ৰেমে মোক পঢ়া শুনাৰ পৰা দূৰ কৰি দিলে। সেয়েহে আশা কৰিছো আপুনি মোৰ প্ৰেমৰ গভীৰতা অনুভৱ কৰি যেনে তেনে পৰীক্ষাত পাছ কৰাই দিয়ে যেন। এইবাৰ চাওক আন এক আজব কাণ্ড, উত্তৰ বহীত গাঁথি দিলে নগদ ধন। ইখনৰ পাছত ইখন বহীত ওলাইছে 100, 200, 500 টকীয়া নোট। मेरे 100 रुपए निकले, रोहन सिंह जी के 50 निकले और भी कई चलते रहे। इससे अंदर से हमें ऐसा लगता है कि बच्चों ने पढ़ा लिखा तो नहीं है, लेकिन पैसे रख के वो लालच देना चाहते हैं कि शायद टीचर उन्हें पास कर। কেৱল ইমানেই নহয়, কোনোৱে আকৌ নিজৰ জীৱনৰ দুখৰ কাহিনীও উত্তৰ বহীত বৰ্ণনা কৰি শিক্ষকক অনুৰোধ জনাইছে পৰীক্ষা যাতে যেনে তেনে উত্তীৰ্ণ কৰাই দিয়ে।